नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 14 জানুৱাৰী আৰু সমগ্ৰ অসমৰ লগতে ভাৰতবৰ্ষৰ ভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যোগোৱা হৈছে। আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। দৰ্শকসকল, আজি আপোনালোকৰ বাবে এটা নহয় তিনিটাকৈ ডাঙৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। প্ৰথমে এই তিনিটা খবৰৰ চমু অৱলোকন আপোনালোকে শুনি লওক, তাৰপিছত জনাই আছোঁ সম্পূৰ্ণ প্ৰতিবেদন। আজিৰ প্ৰথমটো খবৰ হৈছে মাঘ বিহু আৰু উৰুকাৰ বাবে বিশেষ শিথিলতা চৰকাৰৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে। কি কি শিথিলতা প্ৰদান কৰা হৈছে মাঘ বিহুৰ কাৰণে আপোনালোকক জনাম। দ্বিতীয়টো খবৰ হৈছে দৈনিক আৰু সাপ্তাহিক বজাৰৰ ক্ষেত্ৰত COVID-19ৰ বাবে কিছু নীতি নিৰ্দেশনা প্ৰদান কৰা হৈছে ৰাজ্যবাসীৰ কাৰণে। আৰু কি কি নীতি নিৰ্দেশনা তাকো এইটো মুহূৰ্তত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। আজিৰ 3 নম্বৰ খবৰটো হৈছে মহামাৰী COVID-19ৰ বাবে জাৰি কৰা ৰাজ্য চৰকাৰৰ SOPক লৈ কিছু দল সংগঠনে বিৰোধিতা কৰা পৰিলক্ষিত হৈছে, আৰু সেই খবৰটো এইটো মুহূৰ্তত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। এতিয়া শুনক বিতং খবৰটো। মাঘ বিহু আৰু উৰুকাৰ বাবে বিশেষ শিথিলতা প্ৰদান কৰিছে অসম চৰকাৰে। দৰ্শকসকল, উৰুকাৰ দিনা নিশা 10 বজাৰ পৰিৱৰ্তে এতিয়া 11 বজালৈ শিথিলতা প্ৰদান কৰিছে। 6 বজাৰ পৰিৱৰ্তে 4 বজালৈ শিথিল হ'ব এতিয়া 900 খাণ্ড আইন। পুৱা 4 বজাতে জ্বলাব পাৰিব আপোনালোকে মেজি। দৰ্শকসকল, ভোগালী বিহু উপলক্ষে আপোনালোকে 4 বজালৈকে জ্বলাব পাৰিব মেজি। মাঘ বিহুৰ বাবে এই শীতলতা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মাঘ বিহুৰ বাবে এই শীতলতা প্ৰদান কৰিলে ৰাজ্যবাসীৰ কাৰণে। মাঘ বিহু আৰু উৰুকাৰ বাবে এই বিশেষ শীতলতা প্ৰদান কৰা হৈছে। উৰুকাৰ দিনা নিশা 10 বজাৰ পৰিৱৰ্তে 11 বজালৈ এই শীতলতা প্ৰদান কৰা হৈছে। 6 বজাৰ পৰিৱৰ্তে 4 বজালৈ শিথিল হ'ব এতিয়া খাদ্য আইন। পুৱা 4 বজাতেই জ্বলাব পাৰিব মেজি। মাঘ বিহুৰ বাবে এই বিশেষ শিথিলতা অসম চৰকাৰৰ। দ্বিতীয়টো খবৰত আছিল দৈনিক আৰু সাপ্তাহিক বজাৰৰ ক্ষেত্ৰত চৰকাৰখনৰ কিছু নীতি নিৰ্দেশনা। দৈনিক আৰু সাপ্তাহিক বজাৰৰ ক্ষেত্ৰত কঠোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে এতিয়া অসম চৰকাৰে। নিৰ্ধাৰিত সময়তেই বহিব পাৰিব কিন্তু বজাৰসমূহ। পূৰ্বৰ দৰে বজাৰসমূহ এতিয়া চলাব নোৱাৰিব। নীতি নিৰ্দেশনা অনুযায়ী বজাৰসমূহ আপোনালোকে চলাব পাৰিব। পুৱা 6 বজাৰ পৰা 12 বজালৈকেহে বহিব পাৰিব বজাৰসমূহ। চহৰ তথা গাঁও সকলোৰে ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য হ'ব বুলি ঘোষণা কৰা হৈছে। কোভিডৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া অসম চৰকাৰে। বঙাইগাঁও জিলা প্ৰশাসনে জাৰি কৰিছে এই নতুন নিৰ্দেশনা। বজাৰ বহাৰ সময়ত ক্ৰেতা বিক্ৰেতাক কোভিডৰ সম্পূৰ্ণ নীতি নিৰ্দেশনা পালন কৰাৰ আহ্বান জনোৱা হৈছে। এই নিৰ্দেশনা অমান্য কৰা লোকসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। পৰৱৰ্তী খবৰটো হৈছে কোভিডক লৈ জাৰি কৰা SOPক লৈ একাংশই বিৰোধিতা কৰা পৰিলক্ষিত হৈছে। কোভিড SOP হিমন্ত বিশ্বৰ মতে কোন অসম প্ৰেমী আৰু কোন অসম বিৰোধী সেয়া জনোৱা হৈছে। কোভিড প্ৰটকলক বিৰোধিতা কৰা দল সংগঠনকো সমালোচনা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একাংশ দল সংগঠনে জাতিটোক আৱেগিক কৰিছে বুলি তেওঁ ঘোষণা কৰিছে। ৰাতিটোৰ ভেলাঘৰত থাকি বিহু উদযাপন কৰিলে অসমীয়া যুৱক কোভিডত আক্ৰান্ত হ'ব বুলি চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে। চৰকাৰৰ সিদ্ধান্তক বিৰোধিতা কৰা সংগঠনে যুৱকসকলক বেমাৰী হোৱাটো বিচাৰে নেকি সেই বুলি প্ৰশ্ন উত্থাপন হৈছে। অসমীয়া যুৱকক নিৰোগী কৰি ৰখাসকল প্ৰকৃত অসম প্ৰেমী বুলি চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে। বিহুৰ নামত আৱেগৰ সৃষ্টি কৰি অসমীয়া যুৱকক ৰোগী কৰিব বিচৰাসকল অসম বিৰোধী বুলি চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে। 1 জানুৱাৰীত ৰাজ্যত কোভিডত আক্ৰান্তৰ সংখ্যা আছিল 90 জন, কিন্তু আজি ৰাজ্যত COVID-19ত আক্ৰান্তৰ সংখ্যা হৈছে 3,500 জন। এই দুয়োটাৰ মাজত তুলনা হ'ব পাৰে নেকি সেই বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছে। কোভিড পৰিস্থিতি বেয়া হোৱাৰ বাবে কঠোৰ সিদ্ধান্ত লোৱা হৈছে। কঠোৰ নীতি নিয়ম নিদিলে অধিক লোক কোভিডত আক্ৰান্ত হ'ব পাৰে বুলি আশংকা কৰা হৈছে। তেতিয়াই লকডাউন ঘোষণা কৰিবলৈ চৰকাৰ বাধ্য হ'ব। কোভিড নীতি নিয়ম উলংঘা কৰিলে চৰকাৰখনে লকডাউন দিবলৈ বাধ্য হ'ব বুলি ঘোষণা কৰিছে।
লকডাউন দিলে রাইজরেই অসুবিধা হব বলে সরকারের তরফের পৰা কোৱা হৈছে। সেইভাবে জনতাই সরকারক সহায় করব লাগে। ভোগালী বিহু সতর্কতার মাজেৰে উদযাপন করার আহ্বান জানাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। কোভিডর সময়ত বিহু উদযাপন করাত সজাগ হবলৈ সকলকে আহ্বান জানা হৈছে। বুধবারের দিনটোত রাজ্যত কোভিডত প্রায় 4,000 লোক আক্রান্ত হৈছিল। দেশের মুখ্যমন্ত্রী সকলের সৈতে প্রধানমন্ত্রীর জরুরি বৈঠকত এই কথাটো প্রকাশ পাইছে। উৰুকাৰ পালন কৰোঁতে কোভিড প্ৰটকল মানি চলাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত পৰৱৰ্তী খবৰটো হৈছে পিতৃৰ নিৰ্দেশত পুত্ৰক হত্যা কৰা হৈছে। পাখণ্ড পিতৃৰ নিৰ্দেশত পাঁচ পুত্ৰই হত্যা কৰিলে নিজ ভাতৃক। দৰ্শকসকল সবিশেষ জনাই আছোঁ, লাহৰী ঘাটত সংঘটিত হৈছে এক লোমহৰ্ষক ঘটনা। পিতৃৰ নিৰ্দেশত পাঁচ কনিষ্ঠ ভাতৃয়ে মৰিয়াই হত্যা কৰিলে জ্যেষ্ঠ ভাতৃ পৰিমল মণ্ডলক। লাহৰী ঘাটৰ বুঢ়াগাঁও থানাৰ অন্তৰ্গত ৰজাবৰীত এই নিঃশংস হত্যাকাণ্ড সংঘটিত হৈছে। ভূমিকেন্দ্ৰিক বিবাদৰ বাবেই সংঘটিত হয় এই জঘন্য হত্যাকাণ্ড। পিতৃ বাবুলাল মণ্ডলৰ নিৰ্দেশত নিৰ্মল মণ্ডল, বীৰবল মণ্ডল, সজীৱ মণ্ডল, সুকুমাৰ মণ্ডল আৰু প্ৰেম কুমাৰ মণ্ডলেই মৰিয়াই হত্যা কৰে নিজ ভাতৃক। বুঢ়াগাঁৱৰ আৰক্ষীৰ জালত আটাইকেইজনকে আটক কৰা হৈছে। পাঁচ হত্যাকাৰীক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে জেল হাজতলৈ। তাৎপৰ্যপূৰ্ণভাৱে মূল অভিযুক্ত পিতৃ বাবুলালে পাঁচ পুত্ৰৰ মুক্তিৰ দাবী জনাইছে। দৰ্শকসকল, এইখিনি আছিল কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাব বিচাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো অল কৰি ৰাখিব, যাতে অহা ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই যায়।